আজি আপোনালোকৰ কাৰণে লৈ আহিছো এটা বিয়েৰৰ কেন। দেখা পাইছে মোৰ হাতত এটা বিয়েৰৰ কেন আছে। বিয়েৰৰ কেন নহয়, এইটো একচুৱেলি এটা চাউণ্ড ছিষ্টেম হয়। আপোনাৰ ইয়াতে কোনো ধৰণৰ ব্লুটুথ বা FM বা কোনো ই নাই। ইয়াতে আপোনাৰ অক্স ইনপুট কৰিব। ইয়াতে ওপৰ ফালে এটা স্পীকাৰ আছে, পিছফালে কিছুমান তলৰ ফালে কণ্ট্ৰল আছে, অন অফ আছে। আপোনালোকৰ এইটো পুৰণা টাইমৰ নকিয়াৰ যোনটো চাৰ্জাৰ পিন হয়, দেখা পাইছে। আমি আগতে এনেকুৱা নকিয়া মোবাইলত চাৰ্জ দিছিলোঁ, এনেকুৱা নকিয়াৰ চাৰ্জাৰ পিন যোনটো হয় এইটো আছে। আপোনালোকৰ ঘৰত যদি এতিয়াও নকিয়া মোবাইল আছে, তো আপোনালোকে এইটো চাৰ্জাৰ লগত কানেক্ট কৰিব পাৰিব। ছেকেণ্ডত আপোনাৰ এটা অক্স আছে, ভলিউম আছে, অন অফ আছে। আপুনি ইয়াতে অক্স ইনপুট দি কিনে ইয়াতে স্পীকাৰটো ওপৰ ফালে স্পীকাৰ এটা আছে, তো বজাব পাৰে। এইটো আমি খুলি লৈছোঁ অলৰেডি আগৰ পৰাই, তো আপোনালোকক দেখাবৰ কাৰণে। এইটো খুলি আপোনালোকৰ ভিতৰত চাব পাৰে। এটা আপোনাৰ লিথিয়াম চেল নহয়, এইটো আপোনাৰ পুৰণা টাইমত টৰ্চৰ বেটাৰী চেল আছিলে। এইটো বেটাৰী আছে, স্পীকাৰ এটা আছে। এইটো স্পীকাৰটো হৈছে 4 ওহম 3 ৱাট। এনে এইফালে এটা বৰ্ড আছে, RGB LED।